应该好了。我从从马斯达尔过来的，你先。我把羊毛的这个拿上来。বৰষুণো দিছে দেখোন, এই মই কেতিয়া আছো আছিলোঁ, ৰ'দ দি থকা মাছ দেখোন কেনে মাষ্টাৰ নামানিলে নহয়, মাষ্টাৰ ঘৰ পালোহি কেনেকৈ, মাষ্টাৰৰ ঘৰ ভাত খাই দোকানখন আছিল, দোকানত দি আছিল নেকি দেখোন, খুলি থৈছে মাষ্টাৰ চাগে, মোৰ খুলি থৈছে মাৰি দিব লাগিব। অ বনাই আছে এখন দিয়ক, এইবিলাকতো খাব হোৱা নাই। অ অথনি মোক কি হ'ল, তই আৰু মাৰ খাই পূৰা টোপনিত পূৰা ক'বই নোৱাৰ, মাৰ খাই পৰি আছ পুলৰ ওচৰত। অ কোনে আনিলে মোক ইমান দূৰ, কোনে আনিব, মই আনিলোঁ আৰু। অ আপোনাৰ দেখোন মই দেখাই নাপালোঁ, তই মাৰ খাই টোপনি যোৱাৰ পিছত দেখাই নাপালোঁ, অ মোক অথনি কেনেকৈ পিটিলে এইকেইটা, ব'ল ওলাই যাওঁ তাৰ ওচৰত কমবো। অ অকণ দিব নেকি, পইচাটো আছিলে পকেটতে আছে নেকি, বনাই আছে কি কয় মুখখন গোন্ধাই আছে, মই অথনি শুই থকা নহয় জানো, দিয়ক এইখন যে চাইকেলখন নিলে, এইখন কিমান দাম পৰিব, এইখন তোৰ দহ বাৰ বাৰমান পৰি যাব, অ মজা হ'ব তেতিয়াহ'লে। অ মই আপোনাক আগতে দিম, আপুনি মোক আইডিয়াতে দিব পাৰিব নেকি, আৰু দুপেকেট লাগিব চলি যাব, ফচৰ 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 যিবোৰ এনেকৈ যেনেকৈ তেনেকৈ ফচৰ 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 গম পালি নহয়, কামত লাগি যাওঁ। ও ভাইটি তোমার নামটো কি, বালে তো নাম শুনে আমি নাকি, তবে দাদাক দি দিম পিছত কবা লৈ লব, মগত চলাই দে, বাই বাই। কি অহা নাই দেখোন, চাইকেলখন লৈ গ'ল নেকি, চাইকেল চুৰ কৰোঁহে, বাপডাল লাগে, চাইকেল কি হ'ল, এইটো
হেন্ডেল বেকায় হয়ে গেল, চকাও লড়ি আছে, পেডেল এবার ধ্বংস হয়ে পেলালে, মোটরগাড়ি বা ঠিকই আছে, চকা তো বাৰু কি এখন গোটে লৈ পেলালে, এখন চাইকেল বনাই পেলালে, এখন ছয় সাত মানত বিক্রি হয়ে গেল, নহয় এতিয়া হাত হলেও বা চিন্তা নাই। এইটো দেখিবলৈ পাইছে এইটো তাক খাই গহৰাৰ খুৰা কপি দেক, ই হৈছে ভোজ খোৱা, ই ভোজ খাই বহুত ভাল পায়। এইটো দেখিবলৈ পাইছে এইটো তাক খাই গহৰাৰ খুৰা কপি দেক, ই হৈছে ভোজ খোৱা, ই ভোজ খাই বহুত ভাল পায়। এইবাৰ সামাৰিব পাৰিলে, এইডাল ৰাতি থৈ গৈ এইবাৰ পিটিব পাৰ, এইবাৰ যেন তেন পিটি লাগে, এইবাৰ পিটিব পাৰিলে দ্বিতীয়বাৰ মই বাইক চুৰ কৰিম চালা।